মই ক'ব বিচাৰোঁ এই তিনিওটা মন্তব্য ভুল, মিছা, ইছলামসন্মত নহয়। ইছলামত এনে কোনো মন্তব্যই নাই। মুকলিয়াকৈ প্ৰত্যাহ্বান জনাব বিচাৰিম মৌলানা ওলিউদ্দিন, দ্বিতীয়জন হৈছে মৌলানা নবীউল হক তেখেত গুৱাহাটীৰ, মৌলানা মুজাহিদ, মৌলানা আব্দুল হক, মৌলানা নাজিৰ আৰু এজন লগত ফৈজুল ৰহমান চহৰীয়া, আজমল হুছেইন আৰু ফাৰুক আব্দুল্লা নুৰী। বিশেষকৈ মই এওঁলোকক মুকলিয়াকৈ প্ৰত্যাহ্বান দিব বিচাৰিছোঁ যে হজৰত মোহাম্মদ ছাল্লাল্লাহু তাআলা আলাইহি ৱাছাল্লামে কোনোবা কিতাপত তেখেতে ঘোষণা কৰি থৈ গৈছিল নেকি যে যিসকলে মোক মানিবা বিশ্বাস কৰিবা তেওঁলোকে এমুঠিকৈ দাঢ়ি ৰাখিবই লাগিব, এমুঠিকৈ দাঢ়ি ৰাখিবই লাগিব বাধ্যতামূলকভাৱে এই কথাষাৰ তেখেতে কৈছে নেকি? যদি কৈছে আপোনালোকে এই দাঙি ধৰক ৰাইজৰ মাজত, আৰু যদি কোৱা নাই আপোনালোকে এই কথাষাৰ ক'ত বিচাৰি পালে? সোতৰ আঠ দুহেজাৰ একৈছ তাৰিখে দৰং জিলাৰ কিছু সংগঠনে যেনে জামাত ৰেজাই মুস্তাফা, ৰেজা ফাউণ্ডেশ্যন আৰু ওলামাই কাউন্সিল, এই তিনিটা সংগঠনৰ লগত জড়িত কিছু মৌলানাই একত্ৰিতভাৱে তেওঁলোকে মিটিং কৰিছিল আৰু কৰি তিনিটা সিদ্ধান্ত তেওঁলোকে লৈছিল। আৰু এই সিদ্ধান্তসমূহ তেওঁলোকে অসমবাসী মুছলমানৰ মাজত দাঙি ধৰিছিল। আৰু তেওঁলোকে আচলতে মই কিছুদিন আগত মই কিছু মন্তব্য দিছিলোঁ, সেই মন্তব্যখিনিৰ বিপক্ষে তেওঁলোকে মন্তব্য দাঙি ধৰিছে আৰু মোক অপমান কৰাৰ চেষ্টা কৰিছিল। আৰু মোক যে অপমান কৰিব চেষ্টা কৰিছে তাৰ প্ৰত্যুত্তৰ কৰিবৰ বাবেহে মই আজি আপোনালোকৰ মাজত আহি ইয়াত উপস্থিত হৈছোঁ। আৰু যি অন্ধবিশ্বাস আৰু কিছু গোড়ামী আমাৰ সমাজৰ মাজত গঢ় লৈ উঠি আছে সেইখিনি যাতে আঁতৰাব পাৰোঁ তাৰ বাবেহে মই আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। এটি কথা হৈছে দৰং জিলাৰ আৰু গুৱাহাটী জিলাৰ মৌলানাসকলে যিবোৰ মন্তব্য দাঙি ধৰিছিলে সেই মন্তব্যখিনিৰ ওপৰত মই নিজৰ মতামত দাঙি ধৰাৰ আগতে মই অসমবাসী মুছলিম ৰাইজক কিছু মুছলিম ধৰ্মৰ, ইছলাম ধৰ্মৰ কিছু মূল বিধান জনাব বিচাৰিম যাতে মোৰ কথাখিনি স্পষ্টভাৱে বুজিবৰ বাবে সহায় হ'ব আৰু সহজ হৈ উঠিব। প্ৰথমতে, ইছলাম ধৰ্মটো সম্পূৰ্ণৰূপে কোৰাণ আৰু হাদিছৰ ওপৰতহে ভিত্তি কৰি চলে, আৰু কিয়াস আৰু ইজমা নামৰ যি দুটা বস্তু পোৱা যায় সেই দুটাও আচলতে কোৰাণ আৰু হাদিছেই হয়। দ্বিতীয়তে, যদি কোনো মৌলানাই কোনো মন্তব্য কৰে সেই মন্তব্য যদি কোৰাণ আৰু হাদিছ সন্মত হয় তেন্তে সেই মন্তব্য গ্ৰহণযোগ্য হ'ব, আৰু যদি সেই মন্তব্য কোৰাণ হাদিছ সন্মত নহয় তেন্তে সেই মন্তব্য গ্ৰহণযোগ্য নহ'ব। সেই মৌলানাজন যিমানেই ডাঙৰ নহওক কিয়, তেখেত যিমানেই বিখ্যাত নহওক কিয়। তৃতীয়তে, ইছলাম ধৰ্মৰ বহু আদেশ নিৰ্দেশ পৰিৱেশ পৰিস্থিতি সাপেক্ষে সময়ে সময়ে সাল সলনি হৈ থাকিব পাৰে। এই তিনিটা মূল কথা। এতিয়া চাওঁ আহক তেওঁলোকে কৰা মন্তব্যসমূহ। তেওঁলোকে যি তিনিটা মন্তব্য কৰিছিল যেনে কেক কাটি বাৰ্থডে পালন কৰিব নোৱাৰিব মুছলিম সমাজে, দ্বিতীয়তে ঈদৰ নামাজ ঘৰত পঢ়িব নোৱাৰিব, তৃতীয়তে আমাৰ মুছলিম সমাজৰ পুৰুষসকলে এমুঠিকৈ দাঢ়ি ৰাখিবই লাগিব বাধ্যতামূলক বুলি তেওঁলোকে কৈছিলে। মই ক'ব বিচাৰোঁ এই তিনিওটা মন্তব্য ভুল, মিছা, ইছলামসন্মত নহয়। ইছলামত এনে কোনো মন্তব্যই নাই। কোৰাণ হাদিছ সন্মত একেবাৰে নহয়। বহুত অদ্ভুত আৰু আচৰিত ধৰণৰ মন্তব্য তেওঁলোকে দাঙি ধৰিছে। প্ৰথম যিটো তেওঁলোকৰ মন্তব্য আছিল যে বাৰ্থডে কেক কাটি মুছলিম সমাজে পালন কৰিব নোৱাৰিব, এটা অদ্ভুত মন্তব্য হয়। এই মন্তব্যটো আচলতে ইয়াৰে আঁৰত দুটা মন্তব্য লুকাই আছে। প্ৰথমটো মন্তব্য হৈছে কিছুসংখ্যকে তেওঁলোকে কয় যে আমি বাৰ্থডে পালন কৰিব নোৱাৰোঁ, জন্মদিন পালন কৰিব নোৱাৰোঁ, আৰু কিছুসংখ্যকে কৈ আছে বাৰ্থডেটো আমি পালন কৰিব পাৰিম কিন্তু আমি বাৰ্থডে দিনা কেক খাব নোৱাৰিম। কিছু আচৰিত যেন লাগিছে। প্ৰথমটো যিটো মন্তব্য যে বাৰ্থডে পালন কৰিব নোৱাৰি মুছলিম সমাজে নোৱাৰিব, এইটো একেবাৰে মিছা। কিয়নো মই যে কৈছিলোঁ মুছলিম সমাজৰ সকলো বিধান কোৰাণ আৰু হাদিছৰ ওপৰত ভিত্তি কৰে, আৰু কোৰাণ শ্বৰীফত আল্লাহ তাআলাই সূৰা মৰিয়ম আয়াত নম্বৰ 33, সূৰা ইউনুস আয়াত নম্বৰ 58, সূৰা দুহা আয়াত নম্বৰ 11 আৰু সূৰা আল বাকৰা
আয়াত নম্বর 152 এই আয়াত সমূহত স্পষ্টভাবে আল্লাহ তাআলাই ঘোষণা করেছে যে বার্থডে আমি পালন করিব পারিম, ইয়াত কোনো আপত্তি নাই। ঠিক তেনেদরে হযরত মুহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম যিগৰাকী মহাপুৰুষে ইসলাম ধর্ম প্রচার করেছিল, তেখেতে স্পষ্টভাবে মুসলিম শরীফ নামৰ এখন গ্রন্থ আছে, মোৰ সন্মুখতে আছে, এই মুসলিম শরীফত স্পষ্টভাবে লিখা আছে যে হযরত মুহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে তেখেতে নিজৰ বার্থডে নিজে পালন কৰি গৈছিল, নিজৰ বার্থডে নিজে পালন কৰিছিল। গতিকে বুজা গল যে বার্থডে পালন কৰিব পাৰি। গতিকে তেওঁলোকে দিয়া মন্তব্য একেবাৰে ভুল আৰু তেওঁলোকৰ মন্তব্য কোরআন হাদিস সন্মত নহয়। স্পষ্ট লিখা আছে ফিহি উলিত্তু ও ফিহি উনজিল আলাই, এইটো শব্দ হয় আরবী ভাষার শব্দ, যে সেই দিনাখন মোৰ বার্থডে হৈছিলে, বার্থডে আছিল আৰু সেইদিনাখন কোরআনখন আল্লাহে মোক দান কৰিছিলে, গতিকে মই থ্যাংকস কবৰ বাবে আল্লাহ তাআলাক মই বার্থডে পালন কৰিছিলো। আৰু দ্বিতীয়তে তেওঁলোকে যিটো মন্তব্য দিছে, তেওঁলোকৰ কিছু সংখ্যকে মন্তব্য দিয়ে যে বার্থডেটো পালন কৰিব পাৰিব, কেক খাব নোৱাৰিব। এইটো এটা আচৰিত ধৰণৰ মন্তব্য যে কেক খাব নোৱাৰি। মই তেওঁলোকক সুধিব বিচাৰোঁ, এনেকুৱা আচৰিত মন্তব্য তেওঁলোকে ক'ত পালে কেক খাব নোৱাৰিব? ইসলাম ধৰ্মই সকলো পবিত্ৰ বস্তু খোৱাৰ আদেশ দিছে। কোরআন পাকত সুরা আল বকরা আয়াত নম্বর 172 আল্লাহ তালায় ঘোষণা করেছে, ইয়া আইয়ুল্লাযীনা আমানু কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম ওয়াশকুরু লিল্লাহি ইন কুনতুম ইয়াহু তা'বুদুন। আল্লাহ তালায় ঘোষণা করেছে যে সকলো পবিত্ৰ বস্তু, পবিত্ৰ বুলি কৈছে পবিত্ৰ আৰু নিজৰ শৰীৰৰ বাবে স্বাস্থ্যকৰ বস্তু খাদ্য আমি খাব পাৰিম। আৰু নিশ্চয় আমি সকলোৱে জানো কেক বোলা বস্তুটো, ইয়াত কোনো ধৰণৰ ক্ষতি মানৱ স্বাস্থ্যৰ কাৰণে কোনো ধৰণৰ ক্ষতি নাই ইয়াত। গতিকে এটা আচৰিত মন্তব্য। আৰু দ্বিতীয়তে তেওঁলোকক মই সুধিব বিচাৰিম, বাৰ্থডে পাতিব নোৱাৰে বুলি আচৰিত ধৰণৰ যে মন্তব্য তেওঁলোকে দিছে বা কেক খাব নোৱাৰে, তেওঁলোকে মুছলিম লৰ কোনখন কিতাপত পালে? সেই কিতাপখনৰ নাম তেওঁলোকে দাঙি ধৰিব লাগিব মুছলিম সমাজৰ মাজত। আৰু এনে এটা মন্তব্য কৰাৰ কাৰণে মই তেওঁলোকক গৰিহণা দিছোঁ আৰু মই তীব্ৰ তেওঁলোকৰ বিৰোধিতা কৰিব বিচাৰোঁ, এটা ভুল মন্তব্য। দ্বিতীয়তে তেওঁলোকৰ যিটো মন্তব্য আছিলে সেইটো আছিলে ঈদৰ নামাজ ঘৰত পঢ়িব নোৱাৰিব। চাওক, প্ৰথম কথা হৈছে ঈদৰ নামাজ ক'ত পঢ়িব লাগিব, কোনো জাগা ঠাই নিৰ্ধাৰিত নাই, ফিক্সড নাই। ঈদৰ নামাজ আপুনি খেলপথাৰতো পঢ়িব পাৰিব, ঈদৰ নামাজ আপুনি মছজিদতো পঢ়িব পাৰিব, ঈদৰ নামাজ আপুনি যিকোনো ফিল্ডতো পঢ়িব পাৰিব। ঈদৰ নামাজৰ বাবে মছজিদেই হ'ব লাগিব বা খেলপথাৰেই হ'ব লাগিব, তেনেকুৱা কোনো ধৰণৰ চৰ্ত নাই। ঈদৰ নামাজ ঘৰতো পঢ়িব পাৰিব। আৰু এই কথাষাৰ ইছলাম ধৰ্মৰ মুছলিম লৰ যিবোৰ মূল গ্ৰন্থ, যেনে দুৰ্ৰে মুখতাৰ, ৰদ্দুল মুখতাৰ, হেদায়া, ফতুল কদীৰ, বদায়ু সনায়ে আদি কিতাপবোৰত স্পষ্টভাৱে লিখা আছে। গতিকে মই তেওঁলোকক সুধিব বিচাৰোঁ, এই যিটো মন্তব্য তেওঁলোকে দিলে যে ঈদৰ নামাজ ঘৰত আদায় কৰিব নোৱাৰে, তেওঁলোকৰ ওচৰত মোৰ প্ৰথম প্ৰশ্ন হৈছে তেওঁলোকে কোনখন কিতাপত পাইছে? কোৰাণত পাইছে নে হজৰত মোহাম্মদ ছাল্লাল্লাহু তাআলা আলাইহি ৱাসাল্লামে ক'তবা মানা কৰি গৈছিল নেকি যে ঈদৰ নামাজ তোমালোকে অকল মছজিদতে পঢ়িব পাৰিবা, ঘৰত নোৱাৰা? এই কথাষাৰ তেওঁলোকে ক'তবা পাইছে নেকি? যদি পাইছে তেওঁলোকে দাঙি ধৰিব লাগিব, মই তেওঁলোকৰ ওচৰতে বিনম্ৰ অনুৰোধ জনাম। দ্বিতীয়তে ঈদৰ নামাজৰ কাৰণে ইম্পৰ্টেণ্ট হৈছে চৰ্তসমূহ। ঈদৰ নামাজৰ বাবে পাঁচটা চৰ্ত আছে, এয়া আমাৰ মুছলিম সমাজৰ যিসকল বিজ্ঞ মৌলানা তেওঁলোকে বুজি পায় যে ঈদৰ নামাজৰ চৰ্ত হৈছে পাঁচটা। এই পাঁচটা চৰ্ত য'ত পোৱা যাব ঈদৰ নামাজ তাতেই পঢ়িব পাৰিব। আমি সকলোৱে জানো যে দিনৰ ভিতৰতে শ শ লোকে প্ৰাণত্যাগ দিছিলে। সেই সময়ত আমাৰ অসম চৰকাৰে, ভাৰত চৰকাৰে নিৰ্দেশনা জাৰি কৰিছিলে যে আমাৰ সুৰক্ষাৰ বাবে তেওঁলোকে কৈছিলে যে আমি যাতে ঘৰতেই থাকোঁ আৰু ঘৰতেই যাতে আমি ঈদৰ নামাজ পঢ়োঁ, আমি যাতে বাহিৰলৈ ওলাই গৈ কোনো ভিৰ ভাৰৰ এটা পৰিৱেশ সৃষ্টি নকৰোঁ। সেই সমস্যাখিনি সন্মুখত ৰাখি মই ঈদৰ দুদিন আগত অসমবাসী ৰাইজক জনাইছিলোঁ যে আপোনালোকে ঈদৰ নামাজ ঘৰত আদায় কৰি ল'ব। তাৰপিছত যেতিয়া তেওঁলোকে ভিডিঅ' এৰিলে, তেওঁলোকে এই কথাৰ বিৰোধিতা কৰিছে বা ইয়াৰ আগৰে পৰা তেওঁলোকে বিৰোধিতা কৰি গৈছে। এতিয়া মই প্ৰশ্ন কৰিব বিচাৰোঁ তেওঁলোকক যে ঈদৰ নামাজ যে ঘৰত পঢ়িব পৰা এটা বস্তুক তেওঁলোকে অবৈধ কৰিলে আৰু পঢ়িব নিদিলে, বহু মুছলিম সমাজ আমাৰ অসমত ঈদৰ নামাজ পঢ়িব পৰা নাই, একমাত্ৰ তেওঁলোকৰ এনেধৰণৰ মন্তব্যৰ বাবে আজি তেওঁলোকে ঈদৰ নামাজ সেইসকল ব্যক্তিক যিসকলে পঢ়া নাই কিয় পঢ়িব নিদিলে?
কোনটো যুক্তিৰ তেওঁলোকে তেওঁলোকৰ ওচৰত আছে, কিহৰ ভিত্তিত, কোরআন হাদিসৰ ভিত্তিত নে তেওঁলোকৰ নিজস্ব মন্তব্য আছিলে, নে হজরত মোহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে কৈ গৈছিলে যে ঘৰত কেতিয়াও ঈদৰ নামাজ নপঢ়িবা। গতিকে এইখিনি প্ৰশ্ন মই তেওঁলোকৰ ওচৰত দাঙি ধৰিছোঁ, তেওঁলোকে স্পষ্টকৰণ দিব বুলি মই আশা ৰাখিলোঁ। আৰু এটা তেওঁলোকৰ কথা ঈদৰ নামাজ সম্পৰ্কে যে মহিলা পুৰুষৰ লগত নামাজ পঢ়িব নোৱাৰিব, এইটো তেওঁলোকে মন্তব্য দাঙি ধৰিছে। মই জনাব বিচাৰোঁ এটা বহুত ডাঙৰ ভুল মন্তব্য হয় ইছলাম ধৰ্মৰ ওপৰত। মহিলা পুৰুষসকলৰ লগত নামাজ পঢ়িব পাৰিব পাছফালে থিয় হয়, পুৰুষসকল আগফালে থাকিব, মহিলাসকল পাছফালে শাৰী পাতি থিয় হ'ব। আৰু ইছলাম ধৰ্মৰ নামাজৰ নিয়ম য'ত লিখা আছে যিবোৰ গ্ৰন্থ তাত স্পষ্টভাৱে আছে যে পুৰুষসকল আগতে শাৰী পাতি থিয় হ'ব, তাৰপিছত সৰু সৰু ল'ৰা ছোৱালী বাচ্চাসকল থিয় হ'ব, তৃতীয়তে যদি মহিলা থাকে মহিলাসকল শাৰী পাতি লাষ্টত থিয় হ'ব। এই কথাকাৰ ইছলাম ধৰ্মৰ প্ৰতিটো উচ্চ ধৰণৰ যিবোৰ মূল গ্ৰন্থ সেই গ্ৰন্থসমূহত এই কথাকাৰ স্পষ্টভাৱে লিখা আছে। আৰু হজৰত মোহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ৱাসাল্লামৰ হাদিছত পোৱা যায়, তেখেতে কৈছে লা তামনাহু ইমা আল্লাহ মাসাজিদ আল্লাহ, মহিলাসকলক নামাজ পঢ়িব দিয়া মছজিদলৈ আহি। ঠিক তেনেদৰে অন্য হাদিছত আছে ইয়া মাশৰান নিসা লা তারফানা রুসাকুন্না হাত্তা ইয়ারফা রিজাল, যে মহিলাসকল পুৰুষসকলৰ পাছফালে থিয় হয় নামাজ আদায় কৰিব পাৰিব। এই কথাষাৰ স্পষ্টভাৱে কিতাপত লিখা আছে। এতিয়া এটা প্ৰশ্ন হয় ইয়াত যে মহিলাসকল যদি পুৰুষসকলৰ লগত নামাজ আদায় কৰিব পাৰে তেন্তে কিয় আমি মছজিদলৈ তেওঁলোকক যাব নিদিওঁ আজি? ইয়াৰ উত্তৰ হৈছে পৰিৱেশ বেয়া হোৱাৰ বাবে, পৰিস্থিতি বেয়া হোৱাৰ বাবে, আৰু আমাৰ আই মাতৃসকলৰ সন্মান সুৰক্ষিত নোহোৱাৰ বাবে আজি আমি কিছু মুছলিম গৱেষকে মহিলাসকলক মছজিদত আহিব মানা কৰিছে। কিন্তু আজি যদি আমি আৰৱ কাণ্ট্ৰি বা পৃথিৱীত আমি যদি চাওঁ সকলো জেগাতে য'ত ছেফটি বোলা বস্তুটো পোৱা যায় তেনেকুৱা জেগাত কিন্তু মহিলাসকলে মছজিদলৈ আহি নামাজ আদায় কৰিছে, তেওঁলোকৰ বাবে সম্পূৰ্ণ ব্যৱস্থা কৰা হৈছে। কিন্তু মই এই কথা কোৱা নাই যে ইয়াত আমি মহিলাসকলক মছজিদলৈ বা আই মাতৃসকলক মছজিদলৈ আহিব দিব বিচাৰিছোঁ, নাই। মোৰ কথা হৈছে তেওঁলোকে কৈছে মহিলাসকল পুৰুষসকলৰ লগত বোলে নামাজ পঢ়িব নোৱাৰিব, এই কথাষাৰ মিছা। কাৰণ হজৰত মোহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ৱাসাল্লামৰ পাছফালে থিয় হৈ মহিলাসকলে নামাজ পঢ়িছিল, মছজিদতো পঢ়িছিল, ঘৰতো পঢ়িছিল। মোৰ মন্তব্য আছিল তেওঁলোকে মোৰ ভিডিঅ' কিয় নাচালে, তেওঁলোকে মোৰ ভিডিঅ'খিনি সম্পূৰ্ণকৈ নোচোৱাকৈ তেওঁলোকে মোৰ ওপৰত কিয় মিছা মন্তব্য দিলে? মোৰ মন্তব্য আছিল যে এই লকডাউনৰ এনে পৰিস্থিতিত যেতিয়া আমি ঈদৰ নামাজ ঘৰত পঢ়িম তেতিয়া ঘৰৰ আই মাতৃসকলো আমাৰ পাছফালে আহি থিয় হ'ব পাৰিব। এই কথাহে মই কৈছিলোঁ। মই কোৱা নাছিলোঁ যে আমাৰ আই মাতৃসকল মছজিদলৈ যাওক বা তেওঁলোকে ফিল্ডলৈ যাওক, নহয়, মই কৈছিলোঁ ঘৰৰ ভিতৰতে আমাৰ নিজৰ মা, নিজৰ ভনী, নিজৰ ঘৰত থকা মহিলাসকল আমাৰ লগত শ্বৰিক হ'ব পাৰিব। এয়াহে মোৰ মন্তব্য আছিল, তেওঁলোকে চাগে মোৰ মন্তব্যই বুজি নাপালে। গতিকে মই তেওঁলোকৰ এই মন্তব্যৰ তীব্ৰ গৰিহণা দিছোঁ, বিৰোধিতা কৰিছোঁ। এই মুছলিম সমাজৰ পুৰুষসকলে ৰাখিবই লাগিব বাধ্যতামূলক, এই কথাষাৰো একেবাৰে মিছা আৰু এই কথাষাৰো একেবাৰে ভুল মন্তব্য হয়। মই বাধ্যতামূলক হয় বুলি তেওঁলোকে যিটো মন্তব্য দিছে ইয়াৰে মই বিৰোধিতা কৰিব বিচাৰোঁ। কোনো মন্তব্য যদি কোৰআন হাদিছ সন্মত হয় তেতিয়াহে সেই মন্তব্য আমি গ্ৰহণ কৰিম, নহ'লে আমি গ্ৰহণ নকৰোঁ। মোৰ প্ৰশ্ন হৈছে এতিয়া এই মন্তব্য যে দাঙি ধৰিলে মুছলিম সমাজৰ মাজত, মুছলিম যুৱ সমাজৰ মাজত, মুছলিম পুৰুষসকলৰ মাজত যে তেওঁলোকে এমুঠি দাড়ি ৰাখিবই লাগিব বাধ্যতামূলকভাৱে, হজৰত মোহাম্মদ সাল্লাল্লাহু তাআলা আলাইহি ৱাসাল্লামে কোনোবা কিতাপত তেখেতে ঘোষণা কৰি থৈ গৈছিল নেকি যে যিসকলে মোক মানিবা বিশ্বাস কৰিবা তেওঁলোকে এমুঠিকৈ দাঢ়ি ৰাখিবই লাগিব, এমুঠিকৈ দাঢ়ি ৰাখিবই লাগিব বাধ্যতামূলকভাৱে, এই কথাষাৰ তেখেতে কৈছে নেকি? যদি কৈছে আপোনালোকে এই দাঙি ধৰক ৰাইজৰ মাজত, আৰু যদি কোৱা নাই আপোনালোকে এই কথাষাৰ ক'ত বিচাৰি পালে? নিজস্ব মতামতেৰে আপোনালোকে ধৰ্ম চলাইছে নেকি? নিজস্ব মতামতেৰে ধৰ্ম নচলে। আৰু এই কথাষাৰ যে এমুঠি দাঢ়ি বাধ্যতামূলক নহয়, এটা কথা আছে যদি কোনোবাই এমুঠি দাঢ়ি ৰাখে আমি মানা নকৰোঁ, ৰাখিব পাৰে, সেই কথাষাৰ আছে। কিন্তু দেই, এমুঠি দাঢ়ি ৰখাটো কোনোবাই ৰাখিলে ঠিক আছে, আপুনি ৰাখিব পাৰে, কিন্তু কোনোবাই এমুঠিতকৈ কম ৰাখিছে তেওঁক আমি এতিয়া প্ৰেছাৰ দিম, প্ৰেছাৰাইজ কৰিম তেওঁক, সেই কথাটো ভুল। এই কথাষাৰ নাই, মই এই কথাষাৰহে জনাব বিচাৰিছোঁ যে এমুঠি কোনোবাই ৰাখিলে ঠিক আছে, নাৰাখিলে বাধ্যতামূলক নহয়। আৰু এমুঠি দাঢ়ি যে বাধ্যতামূলক নহয় এই কথাষাৰ আমাৰ মুছলিম ধৰ্মৰ, মুছলিম লৰ সকলো কিতাপতে পাব, যেনে দুৰে মুখতাৰ কিতাপৰ নামখিনি মই গাই দিছোঁ, দুৰে মুখতাৰ, ৰদ্দুল মুখতাৰ, হেদায়া, ফতহুল কাদিৰ, কঞ্জুদ দকায়েক, ফতৱা আলমগিৰিয়া আদি কিতাপত স্পষ্টভাৱে লিখা আছে যে এমুঠি দাঢ়ি ৰখা বাধ্যতামূলক নহয়। গতিকে এতিয়া প্ৰশ্ন হৈছে সেই মৌলানাসকলক মই
অনুরোধ জানাম যে আপনাদের নিজে বিচারি লব। কিতাব কিখনের নাম মই গাই দিলু, এটাই কিতাব কিখনত আপনাদের নিজে বিচারি লব নে মই বিচারি দিব লাগিব? যদি বিচারি দিব লাগে তেন্তে মই আপনাদের কিতাব কিখনের পেজ নাম্বার সহ আপনাদের দিবলে মই প্রস্তুত আছো। এ আছিল তেওঁলোকৰ তিনিটা মন্তব্য মুসলিম সমাজৰ মাজত, যি তিনিটা মন্তব্য মই ভাবো একেবাৰে ভুল হয় আৰু আমাৰ মুসলিম সমাজক বিপদে পৰিচালিত কৰাৰ চেষ্টা কৰিছে। গতিকে মই অসমবাসী ৰাইজক অনুৰোধ জনাম যে এনে মন্তব্যৰ প্ৰতি আমাৰ অসমৰ মুসলিম সমাজে যাতে মন কাণ নিদিয়ে। এনেধৰণৰ মন্তব্যবোৰ নিঃসন্দেহে ইছলাম বিৰোধী মন্তব্য হয়, সমাজ ধ্বংসকাৰী মন্তব্য হয়, সমাজ ধ্বংসৰ পথলৈ লৈ গৈ আছে। আচলতে এই মন্তব্যসমূহৰ আঁৰত গোড়ামী, উগ্ৰতা, অন্ধবিশ্বাস আদি লুকাই আছে। আৰু আমি নিঃসন্দেহে এই কথাষাৰ বুজিব পাৰিছোঁ যে আমাৰ মুছলিম সমাজখন লাহে লাহে একেবাৰে পিছুৱাই গৈ আছে, ধ্বংসৰ পথলৈ আগবাঢ়ি গৈ আছে। আমি কেতিয়াবা নিজকে প্ৰশ্ন কৰিছোঁনে, মই মুছলিম সমাজক সুধিব বিচাৰিম, আমি কেতিয়াবা নিজকে প্ৰশ্ন কৰিছিলোঁনে আজি যে আমি মুছলিম সমাজ পিছুৱাই গৈছোঁ কাৰণটো কি, কি কাৰণে পিছুৱাব ধৰিছোঁ আমি লাহে লাহে? এটা ডাঙৰ প্ৰশ্ন। যদি গভীৰভাৱে আমি এই কথাষাৰ চিন্তা কৰোঁ তেন্তে উত্তৰটো আমি নিজেই বুজিব পাৰিম। আৰু তাৰে উত্তৰ হৈছে যে মুছলিম সমাজত গোড়ামী, উগ্ৰতা আৰু অন্ধবিশ্বাসে গঢ় লৈ উঠিছে। এতিয়া ইয়াতে এটা প্ৰশ্ন হয় যে আমাৰ মুছলিম সমাজত এই গোড়ামী, উগ্ৰতা আৰু অন্ধবিশ্বাস যে গঢ় লৈ উঠিছে, কি কাৰণে গঢ় লৈ উঠিলে? গতিকে যদি আমি গভীৰভাৱে এই প্ৰশ্নটো বা এই কথাষাৰ ভাবোঁ তেন্তে এটা উত্তৰ আমি বিচাৰি পাম। সেয়া হৈছে যে আমাৰ মুছলিম সমাজৰ, মুছলিম সমাজখন যিসকলে কণ্ট্ৰল কৰিছে, যেনে মছজিদৰ ইমাম বা আমাৰ মৌলানাসকল যিসকলে কণ্ট্ৰল কৰিছে, তেওঁলোকেহে চাগে, মই চাগে বুলি কৈছোঁ, তেওঁলোকেহে চাগে এই গোড়ামী, উগ্ৰতা আৰু অন্ধবিশ্বাসৰ শিক্ষা আমাৰ মুছলিম সমাজক দিছে। নহ'লে এখন সমাজত থকা সমাজবাসীয়ে সেই কথাই শিক্ষা ল'ব, কাৰণ সেই সমাজত যিগৰাকী লিডাৰ থাকিব বা ইমাম থাকিব বা মৌলানা থাকিব তেখেতৰ কথাই অনুসৰণ কৰি তেওঁলোকে চলে। যদি মুছলিম সমাজৰ মাজত আমি গোড়ামী পাইছোঁ, নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত আমাৰ মৌলানাসকলৰ কিবা নহয় কিবা এটা হাত আছে। ইছলাম ধৰ্মই গোড়ামী শিকাইছে নেকি? ইছলাম ধৰ্মই উগ্ৰতা শিকাইছে নেকি? নে ইছলাম ধৰ্মই অন্ধবিশ্বাস বোলা বস্তুটো প্ৰচাৰ কৰিব কৈছে? নিশ্চয় নাই কোৱা, মই বাৰম্বাৰ ক'ম, নিশ্চয় নাই কোৱা। এতিয়া ওলামাসকলৰ মাজত যি আপোনাৰ গোড়ামী বোলা বস্তুটো পোৱা গৈছে, ইয়াৰ কাৰণ যদি আপোনালোকে বিচাৰিবলৈ যায় তেন্তে গভীৰভাৱে চালে এটা বস্তু স্পষ্ট হ'ব যে শিক্ষাৰ অভাৱত, একমাত্ৰ কাৰণ শিক্ষাৰ অভাৱত চাগে আমাৰ মানসিকতা এনেধৰণৰ হৈ গৈছে যে আমি সদায় গোড়ামীৰ ফালে আগবাঢ়িব ধৰিছোঁ, সদায় আমি উগ্ৰতাৰ ফালে আগবাঢ়ি যাব ধৰিছোঁ। এয়া শিক্ষাৰ অভাৱত হৈছে। আৰু এই শিক্ষা অকল ইছলামিক শিক্ষাই নহয়, জেনেৰেল শিক্ষাৰ ফালেও আমাৰ মুছলিম সমাজ একেবাৰে পাছ পৰি আছে, একেবাৰে কাণমন নিদিয়া হৈছে, যি কাৰণে আজি আমি পাছ পৰিছোঁ আৰু গোড়ামীয়ে গঢ় লৈ উঠিছে। গতিকে মই সকলোকে আহ্বান জনাম যাতে আমি শিক্ষাৰ ফালে আগবাঢ়ি যাওঁ। আৰু এটা কথা একেবাৰে সত্য যে এখন সমাজ বিকাশ আৰু উন্নতিৰ ফালে তেতিয়াহে আগুৱাই যাব যেতিয়া সেই সমাজৰ মুৰব্বী বা সেই সমাজৰ যিজন লিডাৰ হ'ব তেওঁ নিজে সমাজবাসীক বিকাশ আৰু উন্নতিৰ ফালে আৰু শিক্ষাৰ ফালে আগবঢ়াই দিব। কথা অনুভৱ কৰোঁ যে মোৰ আজি এই কথাখিনি বা মন্তব্যখিনি শুনাৰ পাছত নিশ্চয় মুছলিম সমাজৰ সেই মৌলানাসকলৰ এটা তীব্ৰ প্ৰতিক্ৰিয়া হ'ব, তেওঁলোকে মোৰ নিশ্চয় বিৰোধিতা কৰিব। সেয়েহে মই অতি মৰমেৰে মুকলিয়াকৈ প্ৰত্যাহ্বান জনাব বিচাৰিম গোটেই অসমবাসী ৰাইজৰ মাজত যিসকলে আমাৰ ইছলাম ধৰ্মৰ প্ৰচাৰ কৰি আছে বা যিসকল মৌলানা বুলি তেওঁলোকে নিজকে পৰিচিত কৰি আছে, মই তেওঁলোকক আৰু লগতে সেই সংগঠনৰ লগত জড়িত যিসকল আছিলে তেওঁলোকৰ নাম মই আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম। তেওঁলোকৰ প্ৰথমটো নাম হৈছে আপোনাৰ মৌলানা ৱলিউদ্দিন, দ্বিতীয়জন হৈছে মৌলানা নবীউল হক, তেখেত গুৱাহাটীৰ, মৌলানা মুজাহিদ, মৌলানা আব্দুল হক, মৌলানা নাজিৰ, আৰু এজন লগত ফৈজুৰ ৰহমান চহৰীয়া, আজমল হুছেইন আৰু ফাৰুক আব্দুল্লা নুৰী। বিশেষকৈ মই এওঁলোকক মুকলিয়াকৈ প্ৰত্যাহ্বান দিব বিচাৰিছোঁ যে আপোনালোকে যিকোনো সময়ত, কিয়নো আপোনালোকে মোৰ বিৰোধিতা কৰিছিলে আৰু মোক সমাজৰ মাজত আপোনালোকে অপমান কৰিব চেষ্টা কৰিছিলে, গতিকে মই জনাব বিচাৰোঁ যে যিকোনো সময়ত যিকোনো জেগাত টক শ্ব' কৰিবলৈ মই তেওঁলোকৰ লগত প্ৰস্তুত আছোঁ।
তেওঁলোকে যাতে সমাজৰ মাজত কোনো ধৰণৰ বেয়া পৰিস্থিতি সৃষ্টি নকৰি মই ভাবো তেওঁলোকে মূৰ লগত যদি আলোচনা কৰে তেতিয়া সকে বেছি ভাল হ'ব আৰু মুছলিম সমাজক আমি এটা শুদ্ধ সিদ্ধান্ত দাঙি ধৰিব পাৰিম গতিকে সোশ্যাল মিডিয়াৰ জৰিয়তে বা বিভিন্ন আপোনাৰ সাংবাদিক মাধ্যমে হওক বা তেওঁলোকে যিকোনো পদ্ধতিৰে যাতে কোনো ধৰণৰ বেয়া পৰিস্থিতি সৃষ্টি নকৰে এয়া হৈছে মোৰ অনুৰোধ আৰু টক শ্ব' যদি তেওঁলোকে কৰে মই সেই ৰেফাৰেন্সখিনি আৰবী কিতাপৰ পৰা হ'ব লাগিব আৰবী কিতাপৰ পৰা হ'ব লাগিব উৰ্দু ফাৰ্চী বা বেংগলী ভাষাৰ কিতাপৰ পৰা গ্ৰহণযোগ্য নহ'ব দ্বিতীয়তে যিগৰাকী লেখকৰ মন্তব্য তেওঁলোকে দাঙি ধৰিব সেই লেখকগৰাকী নিৰপেক্ষ লেখক হ'ব লাগিব আৰু তেখেত আমাৰ গোটেই পৃথিৱীৰ মুছলিম সমাজৰ মাজত বা বেছিভাগ মুছলিম সমাজৰ মাজত তেখেত গ্ৰহণযোগ্য হ'ব লাগিব তৃতীয়তে সেই লেখকৰ মন্তব্য কোৰাণ আৰু হাদিছৰ লগত সম্পূৰ্ণৰূপে মিলিব লাগিব সন্মত হ'ব লাগিব যদি তেখেতৰ মন্তব্য কোৰাণ হাদিছৰ লগত নিমিলে তেন্তে গ্ৰহণযোগ্য নহ'ব আৰু চতুৰ্থতে যিকোনো লেখকৰ মন্তব্য তেওঁলোকে দাঙি ধৰাৰ পাছত সেই লেখকৰ মন্তব্যৰ আঁৰত লুকাই থকা কোৰাণ আৰু হাদিছো লগে লগে দাঙি ধৰিব লাগিব কিয়নো মই আগতে কৈছিলোঁ ইছলাম ধৰ্মৰ যিকোনো মন্তব্য কোৰাণ আৰু হাদিছৰ ভিত্তি কৰে আৰু সেই মন্তব্য যেতিয়া কোৰাণ হাদিছৰ লগত মিলিব তেতিয়াহে গ্ৰহণযোগ্য হ'ব বহুতে মোক বহু কল কৰিছে মেছেজ কৰিছে ধমকি দিছে ধমকি দিব নালাগে ফোনৰ জৰিয়তে কলৰ জৰিয়তে ছ'চিয়েল মিডিয়াত ভিডিঅ' বনায় কিয়নো এটা সঁচা কথা মই ৰাইজৰ সন্মুখত দাঙি ধৰিছোঁ আৰু মই দেখিছোঁ অসমবাসীৰ মাজত বহু কথা গোৰামী চলি আছে সেইখিনি মই আঁতৰাব বিচাৰোঁ গতিকে মোৰ অনুৰোধ আপোনালোকে তেনে কৰ্ম নকৰি যাতে সন্মুখত বহি পেলাই আমি আলোচনা কৰি ৰাইজক যাতে শুদ্ধ ফয়চলা দিব পাৰোঁ এয়াই মোৰ অনুৰোধ আৰু মোৰ কাটৰ অনুৰোধ অসমবাসী মুছলিম ৰাইজক যে আপোনালোকে সদায় সত্যৰ ফালে আগবাঢ়ি আহক আৰু মৰম চেনেহবিলাক হিংসা বোলা বস্তু আৰু দ্বিতীয়তে গোৰামী উগ্ৰতা আৰু অন্ধবিশ্বাস এইবোৰ অতৰক সমাজৰ মাজৰ পৰা তেতিয়াহে চাগে আমি বিকাশৰ ফালে উন্নতিৰ ফালে আগবাঢ়ি যাব পাৰিম গতিকে এয়া মোৰ অনুৰোধ থাকে।